সিনেমা মানে যে শিল্প আর যে রাজনৈতিকরণ যে করার কথা কৈছে যে রাজনৈতিকরণটা যে শব্দটা আমি কৈছো আসলে সেটা একেবারে সম্পূর্ণ মূর্খামি যখন কৈছে সম্পূর্ণ মূর্খামি কৈছে মূর্খ বলে মানে আখ্যা দিছো সাংস্কৃতিক দুহি যদি কিবা একটা আখ্যা যদি কেতিয়াবা দিবলগীয়া হয় কারবা সেই মানুষখিনির নাম তো প্রথমে আহিব লিস্টত আসলে একদম একদম মন্ত্রর পৰা খুলি কওঁ এটা কথা মানে কোনো কবলে পোৱা নাই এই মানে রাঘবর ক্ষেত্রতে মই কওঁ যে এই সিনেমা মানে যে শিল্প আর যে রাজনৈতিকরণ যে করার কথা কৈছে যে রাজনৈতিকরণটা যে শব্দটা আমি কৈছো আসলে সেটা একেবারে সম্পূর্ণ মূর্খামি যখন কৈছে সম্পূর্ণ মূর্খামি কৈছে মূর্খ বলে মানে আখ্যা দিছো এই কারণে যে এখন সিনেমা একটা সম্পূর্ণ এটা বেলেগ বস্তু সাংস্কৃতিক বিভাগটো সম্পূর্ণ ধরনের এটা বেলেগ তাত রাজনৈতিকরণ করবল কোনো প্রয়োজন নাই আজি যতীন দাক লো ইমানখিনি কৈছো যতীন দাই কি সেই মানে কি যিখিনি দিলে আজি আমি সৰুৰ পৰা যতীন দাৰ অভিনয় চাই ডাঙৰ হৈছোঁ যতীন দাই যিখিনি অবদান দিছে সেই অবদানখিনি মানুহখিনি কিয় পাহৰি গৈছে যিকেইজনে উল্টা কৰি আছে যিকোনো বেয়াকৈ কৈ আছে তেখেতসকলে কিয় পাহৰি গৈছে যে তেখেতৰ যিটো এটা অৱদান আছে সেই অৱদানখিনি পাহৰিব নালাগে প্ৰথম কথা আৰু এই আৱেগটো লৈ পেলাই সেই একেটা সেই আজি চাৰি বছৰ আগৰ এটা ইছ্যু লৈ পেলাই এতিয়া এইটো কৰি থকাটো এটা যুক্তিসংগত কথা একেবাৰে নহয় মোৰ মতে আৰু চিনেমাখন চিনেমা হৈ থাকিব লাগিব বহুত হৈ গৈছে বহুত হৈ গৈছে বহুত কিবা কিবি আছে আৰু প্ৰত্যেকৰ নিজৰ নিজৰ কথা নিজে নিজে কেনেকৈ চলিব আজি কোনোবা এজন শিল্পী দুৰৱস্থাৰ সময়ত যিকেইজনে বেয়াকৈ কৈ আছে যিকেইজনে বেয়াকৈ কৈছে মই তেখেতসকলক কৈছোঁ আজি শিল্পী এজনৰ দুৰৱস্থাৰ সময়ত তেখেতসকলে কিমান মাত মাতে আজি যতীন দা বিপদত পৰিছে তেওঁলোকৰ একো একোটা মন্তব্য কাৰণ আজি এখন চিনেমা বিপদত পৰিছে এখন চিনেমা ক্ষতি হ'বলৈ গৈছে সেই ক্ষতিটো তেওঁলোকে মানে এনজয় কৰিছে সেইটো সঁচাকৈ অসমীয়াৰ কাৰণে বৰ লজ্জাকৰ কথা আৰু মই এইটোৱে ভাবিম যে সেই মানুহখিনিক চিনি থৈ দিব লাগে যে সাংস্কৃতিক যদি কিবা সাংস্কৃতিক দুহি যদি কিবা এটা আখ্যা যদি কেতিয়াবা দিবলগীয়া হয় কাৰোবাক সেই মানুহখিনিৰ নামটো প্ৰথমে আহিব লিষ্টত সংস্কৃতি তেওঁলোক মানে দ্ৰোহী যিটো জাতিদ্ৰোহী বুলি কয় জাতিদ্ৰোহী নিচিনাকৈ এটা সাংস্কৃতিক দ্ৰোহী তেওঁলোক গতিকে সেই তেওঁলোকৰ নামকেইটা লিখি থ'ব লাগে মনত ৰাখি থ'ব লাগে যাতে তেওঁলোকৰ নাম প্ৰথমে আহে চিনেমা মানে যিটো শিল্প আৰু যিটো ৰাজনৈতিকৰণ যিটো কৰাৰ কথা কৈছে যিটো ৰাজনৈতিকৰণটা যিটো শব্দটা আমি কৈছোঁ আচলতে সেইটো একেবাৰে সম্পূৰ্ণ মূৰ্খামি যিসকলে কৈছে সম্পূৰ্ণ মূৰ্খামি কৰিছে মূৰ্খ বুলি মই আখ্যা দিছোঁ সাংস্কৃতিক দুহি যদি কিবা এটা আখ্যা যদি কেতিয়াবা দিবলগীয়া হয় কাৰোবাক সেই মানুহখিনিৰ নামটো প্ৰথমে আহিব লিষ্টত আসলে একদম একদম মন্ত্রর পৰা খুলি কওঁ এটা কথা মানে কোনো কবলে পোৱা নাই এই মানে রাঘবর ক্ষেত্রতে মই কওঁ যে এই সিনেমা মানে যে শিল্প আর যে রাজনৈতিকরণ যে করার কথা কৈছে যে রাজনৈতিকরণটা যে শব্দটা আমি কৈছো আসলে সেটা একেবারে সম্পূর্ণ মূর্খামি যখন কৈছে সম্পূর্ণ মূর্খামি কৈছে মূর্খ বলে মানে আখ্যা দিছো এই কারণে যে এখন সিনেমা একটা সম্পূর্ণ এটা বেলেগ বস্তু সাংস্কৃতিক বিভাগটো সম্পূর্ণ ধরনের এটা বেলেগ তাত রাজনৈতিকরণ করবল কোনো প্রয়োজন নাই আজি যতীন দাক লো ইমানখিনি কৈছো যতীন দাই কি সেই মানে কি যিখিনি দিলে আজি আমি সৰুৰ পৰা যতীন দাৰ অভিনয় চাই ডাঙৰ হৈছোঁ যতীন দাই যিখিনি অৱদান দিছে সেই অৱদানখিনি মানুহখিনি কিয় পাহৰি গৈছে যিকেইজনে উল্টা কৰি আছে যিকোনো বেয়াকৈ কৈ আছে তেখেতসকলে কিয় পাহৰি গৈছে যে তেখেতৰ যিটো এটা অৱদান আছে সেই অৱদানখিনি পাহৰিব নালাগে প্ৰথম কথা আৰু এই আৱেগটো লৈ পেলাই সেই একেটা সেই আজি চাৰি বছৰ আগৰ এটা ইছ্যু লৈ পেলাই এতিয়া এইটো কৰি থকাটো এটা যুক্তিসংগত কথা একেবাৰে নহয় মোৰ মতে আৰু চিনেমাখন চিনেমা হৈ থাকিব লাগিব বহুত হৈ গৈছে বহুত হৈ গৈছে বহুত কিবা কিবি আছে আৰু প্ৰত্যেকৰ নিজৰ নিজৰ কথা নিজে নিজে কেনেকৈ চলিব আজি কোনোবা এজন শিল্পী দুৰৱস্থাৰ সময়ত যিকেইজনে বেয়াকৈ কৈ আছে যিকেইজনে বেয়াকৈ কৈ আছে মই তেখেতসকলক কৈছোঁ যে শিল্পী এজনৰ দুৰৱস্থাৰ সময়ত তেখেতসকলে কিমান মাত মাতে আজি যতীন দা বিপদত পৰিছে তেওঁলোকৰ একো একোটা মন্তব্য কাৰণ আজি এখন চিনেমা বিপদত পৰিছে এখন চিনেমা ক্ষতি হ'বলৈ গৈছে সেই ক্ষতিটো তেওঁলোকে মানে এনজয় কৰিছে সেইটো সঁচাকৈ অসমীয়াৰ কাৰণে বৰ লজ্জাকৰ কথা আৰু মই এইটোৱে ভাবিম যে সেই মানুহখিনিক চিনি থৈ দিব লাগে যে সাংস্কৃতিক যদি কিবা সাংস্কৃতিক দুহি যদি কিবা এটা আখ্যা যদি কেতিয়াবা দিবলগীয়া হয় কাৰোবাক সেই মানুহখিনিৰ নামটো প্ৰথমে আহিব লিষ্টত সংস্কৃতি তেওঁলোক মানে দ্ৰোহী যিটো জাতিদ্ৰোহী বুলি কয় জাতিদ্ৰোহী নিচিনাকৈ এটা সাংস্কৃতিক দ্ৰোহী তেওঁলোক গতিকে সেই তেওঁলোকৰ নামকেইটা লিখি থ'ব লাগে মনত ৰাখি থ'ব লাগে যাতে তেওঁলোকৰ নাম প্ৰথমে আহে